নহয় এটো আমি তো এসেসমেন্ট কৰিবই লাগিব যে কিন্তু এটা কথা মই কওঁ যে কেৱল সরকারি বিদ্যালয়ত শূন্য ফলাফল হৈছে এটো নহয় আমাৰ 140 খন হৈছে যদি 149 খন প্ৰাইভেট খণ্ডৰ বিদ্যালয়তো শূন্য ফলাফল বা শূন্যৰ পৰা 10 শতাংশ ফলাফল হৈছে আমি এতিয়া শূন্যৰ পৰা 10 শতাংশ ফলাফল হোৱা অসমৰ সরকারি বিদ্যালয়সমূহৰ পৰা আমি কাৰণ দৰ্শোৱা জাননী আমি দিছো কিন্তু অসমৰ যেটো এভাৰেজ আছে 5% তাতকে ফলাফল যিসমূহ বিদ্যালয়ৰ হৈছে সকলো বিদ্যালয়ৰ পৰা আমি কাৰণটো জানিব বিচাৰিম কাৰণ কাৰণটো আমি শুধৰণি কৰিব লাগিব আৰু শুধৰণি কৰিবৰ কাৰণে বা বিশেষ কাৰ্যকৰী হোৱা ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে আমি কাৰণখিনি উদঘাটন কৰিম কিন্তু ব্যৱস্থা কেনে কলাব যে মানে যিবিলাক কাৰণ দৰখা জাননী কৈছে তেওঁলোকে ব্যৱস্থা সামগ্ৰিকভাৱে আমি আমাৰ অসমৰ চৰকাৰী বিদ্যালয়সমূহৰ শিক্ষাৰ মান উন্নত কৰাৰ কাৰণে কিছুমান ব্যৱস্থা গ্ৰহণ কৰিছোঁ খুব সোনকালে আমি যাতে নিয়মানুবৰ্তিতা নিয়ম শৃংখলা কটকটীয়া হৈ থাকে অভিভাৱক ছাত্ৰ ছাত্ৰী শিক্ষক সকলোৰে সহযোগত তাৰ কাৰণে বিদ্যালয়সমূহত এখন স্কুল ৰুল বুক বা বিদ্যালয় বিধি এখন বহি বা পঞ্জীয়ন আমি প্ৰয়োগ কৰাৰ কথা আমি বিবেচনা কৰি আছোঁ ক্লাছ টিচাৰৰ কনচেপ্টটো নতুনকৈ ইন্ট্ৰডিউচ কৰাৰ কথা বিবেচনা কৰিছোঁ আৰু পাঠ্যক্ৰমতো কিছু সাল সলনি হ'ব আৰু লগতে শিক্ষকসকলৰ তেওঁলোকে যাতে কেনেকৈ শিকাব লাগে কেনেকৈ পঢ়াব লাগে বিশেষকৈ বিজ্ঞান গণিত আৰু ইংৰাজীৰ ক্ষেত্ৰত তাৰ কাৰণে আমাৰ IIT-ৰ লগত এখন চুক্তি হৈছে বাকী আমি মহাবিদ্যালয়সমূহৰ বা ইঞ্জিনিয়াৰিং কলেজৰ প্ৰবক্তাসমূহৰ পৰাও যাতে আমি টিচাৰ ট্ৰেইনিঙত সহায় পাব পাৰোঁ তাৰ কাৰণে আমি ব্যৱস্থা কৰি আছোঁ